নমস্কাৰ মই গীতাঞ্জলি শৰ্মা পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ যদি আপোনালোকৰ সঘনাই মূৰৰ বিষ হয় তৎক্ষণাত মূৰৰ বিষ নাইকিয়া কৰিবলৈ কি কৰিব তাৰ কাৰণে কি কৰিব আপোনালোকে চেলাউৰিৰ মাজৰ যিখিনি অংশ সেই ঠাইখিনিত এনেকৈ হেঁচি ধৰক আঙুলিৰে প্ৰেছ কৰক ঠিক আছে তাৰপিছত ক্লক ৱাইজ আৰু এণ্টি ক্লক ৱাইজ প্ৰেছাৰ এপ্লাই কৰি এনেকৈ ৰাউণ্ড ৰাউণ্ডকৈ দেন এণ্টি ক্লক ৱাইজ দুটা ছাইডতে আপোনালোকে মেছাজ কৰিব লাগিব এনেকৈ আপোনালোকে 40 to 60 seconds কৰিব মানে 1 minute কৰিব ইয়াৰ পিছত আপোনালোকে বুঢ়া আঙুলিৰে এই যে চিক বোনছ আছে সেইখিনিত প্ৰেছ কৰি এনেকৈ বাহিৰলৈ ঠেলি দিয়ক এনেকৈ আৰু হোল্ড কৰিব লাগিব কিছু সময় হোল্ড কৰক 50 to 60 seconds মানে প্ৰায় 1 minute দেন ৰিলেক্স ইয়াৰ পিছত আপোনালোকে কি কৰিব আঙুলিৰে কাণৰ যে তলৰ অংশখিনি সেইখিনি কেনেকৈ ধৰক আৰু বাহিৰলৈ এনেকৈ পুছ কৰক বাহিৰলৈ টানি নিয়ক ঠিক আছে এতিয়া মুখখন এবাৰ মেলিব লাগিব এবাৰ বন্ধ কৰিব লাগিব এনেকৈ আপোনালোকে 15 times কৰিব লাগিব দেখুৱাইছোঁ মই যিমান পাৰে সিমান মুখখন মেলি ধৰিব ইয়াৰ পিছত আপোনালোকে দুয়োখন হাতৰ ইনডেক্স ফিংগাৰ এণ্ড মিডিল ফিংগাৰ তৰ্জনী আৰু মধ্যমা আঙুলি এই দুটা আঙুলি কাণৰ পিছফালে যে হাড় আছে একদম টাইট এৰিয়াখিনি সেই এৰিয়াখিনিত প্ৰেছ কৰক দেন চাৰ্কুলাৰ মোশ্যনত মেছাজ দুটা ছাইডত হা ক্লক ৱাইজ এণ্ড এণ্টি ক্লক ৱাইজ 15 times এনেকৈ মেছাজ কৰক খুব সৰু সৰু টেকনিক্স কিন্তু আপোনালোকে ইনষ্টেণ্ট ৰিলিফ পাব হেডেকৰ পৰা বাছ ইয়াৰ পিছত আপোনালোকে কি কৰিব এগেইন সেই আঙুলি দুটাই হা ইনডেক্স ফিংগাৰ এণ্ড মিডিল ফিংগাৰ তৰ্জনী আঙুলি আৰু মধ্যমা আঙুলিক এনেকৈ বেক ছাইডলৈ লৈ যাওক পিছফালৰ পৰা দেখুৱাইছোঁ এয়া দেন এতিয়া অকণমান লাহে লাহে এনেকৈ লৈ যাওকচোন ইয়াতে গাঁতৰ নিচিনা আছে গাঁত আছে দুটা সেই ঠাইখিনিত এনেকৈ টেপ কৰক দুটা আঙুলিৰেও কৰিব পাৰে নাইবা এটা আঙুলিৰে টেপিং এনেকৈ 20 times কৰিব এগেইন সেই দুটা আঙুলি ইউজ হ'ব ইনডেক্স ফিংগাৰ এণ্ড মিডিল ফিংগাৰ তৰ্জনী আঙুলি আৰু মধ্যমা আঙুলি এইবাৰ আমি ডিঙিৰ একদম তলৰ অংশখিনি য'ত হেয়াৰ লাইন খতম হৈছে মানে চুলিখিনি য'ত খতম হৈছে হা এতিয়া মই এনেকৈ দেখুৱাব নোৱাৰিম এই অংশখিনিত প্ৰেছ কৰক জোৰকৈ দেন আপ এণ্ড ডাউন এনেকৈ আপ এণ্ড ডাউন আঙুলি দুটাৰে প্ৰেছাৰ এপ্লাই কৰিব দেন ডিঙিটো আপ এণ্ড ডাউন ঠিক আছে যিখিনি ঠাইত চুলি নাই মানে য'ত চুলিখিনি খতম হৈছে হেয়াৰ লাইন সেই ঠাইখিনিত দেন ৰিলেক্স যেতিয়া আপোনালোকৰ মূৰ বিষায় তেতিয়া লগে লগে এই ব্যায়ামকেইটা কৰিবচোন তৎক্ষণাত আপোনালোকে সকাহ পাব তেন্তে আজিলৈ আহিছোঁ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম ষ্টে হেপী এণ্ড ষ্টে হেল্ডি লাভ ইউ অল